Subscribe and hit the bell icon for get latest updates. Yet it is very liquid. I am a video description of size of a fast at a column. No, yet great here. We work at a kiki syllabus. We will give a liquid issue yet. One for another, yet Zikokal candidate, great here. Bachelor degree at the pass for Zikokal candidate. A sit and okay, a faculty great here. Post of time. Okay, yet we will get before you know yet. Fast at taking with social studies. Or a Hamas beginner question and sort of give yet Hamas beginner. Question take you for the degree at egg number. Tarp is a take you with ZK, general knowledge question take you by Portis Takui, or yet take you for the degree egg number. Tarp is a take you logical reasoning and mental ability, yet Bistaku question take you for the degree egg number. Tarp is a take you for maths, or Tarp is an mathematics of the Atristaku question take you for the degree egg number. General English take you for general English of Tosta question take you for the degree egg. তাৰ পিছত 6 নম্বৰ ছেকশ্যনত থাকিব ৰিডিং কম্প্ৰিহেনচন অৰ্থাৎ পেজেছ বিভিন্ন ধৰণৰ পেজেছবিলাক থাকিব আৰু তাত থাকিব 25টাকৈ কুৱেশ্যন আৰু প্ৰতিটোতে থাকিব ইয়াত 2 নম্বৰকৈ আৰু ইয়াৰ সময় হৈছে 3 ঘণ্টা আৰু 3 ঘণ্টাৰ ভিতৰত এটো কমপ্লিট কৰিব লাগিব আৰু টোটেল কুৱেশ্যন থাকিব ইয়াত 150 আৰু লগতে টোটেল মাৰ্কছ হ'ল 175 অৰ্থাৎ যিসকল কেণ্ডিডেট বেচেলৰ ডিগ্ৰী আছিল অৰ্থাৎ যিসকলে গ্ৰেড 3 বিএ পাছ কৰাৰ পষ্টত এপ্লাই কৰিছিল তেওঁলোকে 175 মাৰ্কছ হয় এইটো এক্সাম দিব লাগিব আৰু টোটেল কুৱেশ্যন থাকিব ইয়াত 150 নম্বৰ এবাৰ আহিলে আমি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিসকল কেণ্ডিডেটে থাৰ্ড গ্ৰেডত এপ্লাই কৰিছিল তেওঁলোকে ইয়াত পঢ়িবলগীয়া টপিকখিনি হ'ল ইয়াত সমাজ বিজ্ঞান থাকিব ইয়াত 30টাকৈ কুৱেশ্যন এক নম্বৰ থাকিব প্ৰতিটোতে জি কে কুৱেশ্যন থাকিব ইয়াত প্ৰতিটোতে 30টাকৈ কুৱেশ্যন আৰু এক নম্বৰকৈ থাকিব আৰু ইয়াত লজিকেল ৰিজনিং অৰ্থাৎ বিভিন্ন ধৰণৰ ৰিজনিঙৰ কুৱেশ্যন এনচাৰ থাকিব তাত 20টা কুৱেশ্যন থাকিব আৰু এইটো থাকিব মাৰ্কছ এককৈ তাৰপিছত থাকিব ইংলিছ ইয়াত 35টাকৈ কুৱেশ্যন আৰু প্ৰতিটোতে থাকিব এক নম্বৰ জেনেৰেল মেথমেটিক্স অৰ্থাৎ অংকত থাকিব ইয়াত 35টাকৈ কুৱেশ্যন আৰু প্ৰতিটোতে থাকিব এক নম্বৰকৈ আৰু ইয়াতো সময় হ'ল 3 ঘণ্টা আৰু টোটেল কুৱেশ্যন থাকিব ইয়াত 150টা আৰু প্ৰতিটোতে থাকিব 150 নম্বৰ অৰ্থাৎ মুঠ নম্বৰ হ'ল ইয়াত 150 আৰু টোটেল কুৱেশ্যনো থাকিব 150 গতিকে যিসকল হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেট আছিল তেওঁলোকে ইয়াত থাৰ্ড গ্ৰেডত যি এপ্লাই কৰিছে তেওঁলোকে ইয়াত টপিককেইটা পঢ়িব লাগিব আৰু এবাৰ আহিলোঁ 3 নম্বৰ বিভাগটোলৈ গ্ৰেড 3 যিসকল কেণ্ডিডেট মেট্ৰিক পাছ কৰা ড্ৰাইভাৰ পোষ্টত এপ্লাই কৰিছিল তেওঁলোকে ড্ৰাইভাৰ পোষ্টৰ কাৰণে কি কি পঢ়িব লাগিব ইয়াত উল্লেখ কৰিছে সমাজ বিজ্ঞান থাকিব ইয়াত 20টাকৈ কুৱেশ্যন থাকিব আৰু প্ৰতিটোতে থাকিব এক নম্বৰকৈ জি কে কুৱেশ্যন থাকিব ইয়াত 30টাকৈ ইয়াত থাকিব এক নম্বৰকৈ আৰু লাগিব ৰিজনিং ৰিজনিঙত থাকিব 20টাকৈ কুৱেশ্যন প্ৰতিটোতে থাকিব এক ইংলিছ থাকিব ইংলিছত 30টাকৈ কুৱেশ্যন থাকিব আৰু প্ৰতিটোতে থাকিব এক নম্বৰকৈ ঠিক তেনেদৰে জেনেৰেল মেথমেটিক্সত থাকিব 30টাকৈ কুৱেশ্যন থাকিব আৰু প্ৰতিটোতে থাকিব এক নম্বৰ তাৰপিছত যিহেতু এইটো ড্ৰাইভাৰ পোষ্ট আৰু ইয়াৰ ৰোড ট্ৰান্সপৰ্ট বিভিন্ন ধৰণৰ ৰোড ছেফটিৰ ওপৰত বিভিন্ন ধৰণৰ কুৱেশ্যন থাকিব আৰু প্ৰতিটোতে থাকিব ইয়াত এক নম্বৰকৈ টোটেল কুৱেশ্যন থাকিব ইয়াত 20 আৰু এইটো সময় হৈছে 3 ঘণ্টা আৰু টোটেল কুৱেশ্যন থাকিব 150 নম্বৰ আৰু মুঠ নম্বৰ হ'ব 150 আৰু যিসকল কেণ্ডিডেটে ড্ৰাইভাৰ পোষ্টত এপ্লাই কৰিছিল তেওঁলোকে এই ছিলেবাছটো পঢ়িব লাগিব আৰু ইয়াত এম চি কিউ টাইপ কুৱেশ্যন হ'ব ইয়াত চাৰিটাকৈ অপশ্যন দিয়া থাকিব এম চি কিউ আৰু প্ৰতিটোৰে যিটো শুদ্ধ হয় সেইটো টিক কৰিব লাগে আৰু ইয়াত নিগেটিভ মাৰ্কছ থাকিব ইয়াত উল্লেখ কৰিছে দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং ফৰ ৰং এনচাৰ ইয়াত চাৰিটা ভুল হ'লে তাত এক নম্বৰকৈ কটা যাব অৰ্থাৎ প্ৰতিটো ভুল উত্তৰৰ বাবে ইয়াত 0.25কৈ কটা যাব গতিকে এটা নিগেটিভ কুৱেশ্যন থাকিব আৰু এই কুৱেশ্যন পেপাৰ আছামিজ বেংগলী ইংলিছ বড়ো আৰু হিন্দী মিডিয়ামত অনুষ্ঠিত হ'ব গতিকে যিসকল কেণ্ডিডেটে থাৰ্ড গ্ৰেডৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকে আগন্তক এক্সামৰ কাৰণে এই চিলেবাছটো পঢ়িব লাগিব আৰু আমি ভিডিঅ'ৰ এণ্ড স্ক্ৰীণত ছ'চিয়েল ছায়েন্সেই হওক জি কে হওক মেথছেই হওক বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক ভিডিঅ' এণ্ড স্ক্ৰীণত দি দিয়া হৈছে তাত গৈ আগন্তক এক্সামৰ কাৰণে প্ৰিপেয়াৰ হ'ব পাৰে এইবাৰ গ্ৰেড 4 যিসকল কেণ্ডিডেটে গ্ৰেড 4ৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকে কি কি চিলেবাছ পঢ়িব লাগিব ইয়াত উল্লেখ কৰিছে আৰু ইয়াত গ্ৰেড 4ত বিভিন্ন কেটেগৰীৰ আছিলে মেট্ৰিক পাছ কৰাৰ কেটেগৰীবিলাকো গ্ৰেড 4ত এপ্লাই কৰিছিল লগতে 8 পাছ কৰা যিসকল কেণ্ডিডেট আছিল তেওঁলোকে ইয়াত গ্ৰেড 4ত এপ্লাই কৰিছিল গতিকে তেওঁলোকে ইয়াত পঢ়িবলগীয়া ইয়াত বিষয়খিনি হ'ল ইয়াত থাকিব ইংলিছ ছ'চিয়েল ষ্টাডিজ মেথমেটিক্স জি কে মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিং এই টপিকখিনিৰ ওপৰত তেওঁলোকে পঢ়িব লাগিব অৰ্থাৎ যিসকল কেণ্ডিডেটে গ্ৰেড 4ৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকে এই বিষয়খিনিৰ ওপৰত পঢ়িব লাগিব আৰু ইয়াতো তেনেকৈ টোটেল 35টাকৈ মাল্টিপল চইচ কুৱেশ্যন থাকিব আৰু প্ৰতিটোতে থাকিব ইয়াত এক নম্বৰকৈ আৰু এই পৰীক্ষাৰ সময়সীমা হ'ল 2 ঘণ্টা 30 মিনিট অৰ্থাৎ 150 মিনিট আৰু প্ৰতিটোতে থাকিব ইয়াত নিগেটিভ মাৰ্কছ চাৰিটা ভুল হ'লে ইয়াত এক কটা যাব অৰ্থাৎ প্ৰতিটো ভুল উঠাৰ বাবে ইয়াত 0.25কৈ কটা যাব গতিকে যিসকল কেণ্ডিডেটে গ্ৰেড 4ৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে এই বিষয়খিনিৰ ওপৰত পঢ়িব লাগিব আৰু আমি ভিডিঅ' এণ্ড স্ক্ৰীণত জি কে মেথমেটিক্স আৰু লগতে ছ'চিয়েল ছায়েন্সৰ বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ দি আছে লগতে
অসম বুৰঞ্জী আৰু আমাৰ ভূগোল বিভিন্ন ধৰণৰ কুৱেশ্যন আনচাৰ আহি আছে, তাত গৈ আগন্তুক এক্সামৰ কাৰণে নিজকে সাজু কৰি তুলিব পাৰে। গতিকে আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ।